모바일 Facebook. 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 এটা নতুন ইনকামৰ কথা ভাবিছো ইনকাম তই ভাবিছ এ বহুত টাকা এটাও সাকসেস হয় না সাকসেস হবলৈ হ'ব পাৰি কি জানি বুচ্ছা অ মানে সিনেমা বনাম বুলি ভাবিছো সিনেমা বনাবি তই এ কি জানো তই সিনেমা বিষয় অ নাজনিলি কি হ'ব মানে নাজনাই কৰি আছে হে নিজে ডিৰেক্টৰ হ'ম নিজে এক্টৰ হ'ম আৰু ঘৰৰ মাহি পাহি এগলাখানটো আছে এগলাখানকো আনি লম কিছুমানে যে বেয়া কাম কৰি আছে পইচা লাগে না পইচা নতুন নতুন প্রডিউসার গুটাই লম হ্যাঁ এই প্রডিউসার গিলা ধ্বংস হয়ে যাক আমার কি আহে যায় হ্যাঁ ভাল চিন্তা ইনকাম তো হে করবে লাগে ভাল চিন্তা এটা মাথা মানে প্রডিউসার মরি গেল আমার কি হল মাইরে তো প্রডিউসার আমি সিনেমার নামত পয়সা লুটবে লাগে ঘর বনা গাড়ি কি বাহির পাহা ভাল চিন্তা বড় ভাল চিন্তা বুঝছে না তই ভাল চিন্তা কৈছ আৰু এটা ভাল সুবিধা হয় তাতে বুঝছে না কি সুবিধা হল এই আপি গিলা খান অ্যাক্টিং কৰিব বেছি কৰে না হেনটক মাতি আনি মানে ধুনীয়া চলিব কথা কৈছ হেনটক অলপ অ্যাক্টিং চেক্টিং নাওমান দি দিলি তাৰপিছত আৰু চিন্তা নাই জীৱনটো গোটেই ৰোমাঞ্চ ৰোমাঞ্চ হৈ থাকিব যত বেয়া হ'ব তই ৰাখিছ এই মাথাত বেয়া হ'ব ৰাখিবি তোৰ লিখিয়া এই মানুহৰ কাৰণে তই চিনেমা এইবোৰ চিৰিয়েল বেয়া হৈ গৈছে জান না তই হয় নেকি কি হয় নেকি প্ৰডিউচাৰ এটা মাৰিলে আমাৰ কি হ'ব ইণ্ডাষ্ট্ৰীটো গঠনে হোৱা নাই তই এইবোৰ বেয়া চিন্তা ভাবিলি যে কিয় হয় নেকি বেলেগক দেখি কৰিলে নহব নহয় লাগিব প্ৰডিউচাৰজন আহিছে ভালকে তেওঁক ধুনীয়াকে কামবিলাক শিকাব লাগিব কৰোৱাব লাগিব এজন প্ৰডিউচাৰ যদি আহে সেই প্ৰডিউচাৰজন আমি জীয়াই ৰাখিলে আৰু এজন তাক দেখি আহিব সেইজনক যদি তই মাৰি দিয় সেইবোৰ মানুহ বাকী মানুহ ক'ৰ পৰা আহিব ভাবাই নাছিলো কাম এটা কৰিলে আমি ভালকে কৰিব লাগিব শিকিব লাগিব তই যদি প্ৰডিউচাৰ হ তই যদি ডাইৰেক্টৰ হ তই যদি এক্টৰ হ মাহি পেহী এইবিলাকৰ যদি ল কেনেকে কামটো ভাল হব তেতিয়াহলে আজিৰ পৰা হুলা আৰু ভুলাই ভাল চিন্তা কৰি কাম কৰিব লাগিব এইবিলাক ভাল চিন্তা কৰিব লাগে দেখা যাওক এইবাৰ হুলা আৰু ভুলাই কি কৰিব পাৰে চাবলৈ নাপাহৰিব অহা খণ্ডটি।